এটো কোন বাইদৰি ফ্ৰাই মাছ এটো বয়লাৰ বয়লাৰ পোৱা যায় बर्तमान मैं आसो नगाव फेमास भाईटी होटल जो मैं खूब कम दाम मात्र षाठी टका धुनिया पंद्रह आइटेम खाओ चाणक्य भैया ब्लॉगर घटना भी सकुके स्वागत जानसो और आज हम नगाव द्वितीय दिन आज एन धुनिया भात पा होटेल जो आप एकदम कम दाम टेस्टी खाना खा पड़े जो आप नगाव आसे होटेल नाम तो भाईटी होटेल अलग देरी नक आज जो फूड ब्लॉग आसो आरम्भ करूँ ভিডিওটো আৰম্ভ কৰাৰ আগতে আপোনালোকৰ এটা ধুনীয়া গেমিং প্লেটফৰ্মৰ বিষয়ে লৈছোঁ নামটো হৈছে ফোৰা বেট ইয়াত আপোনালোকে গেম খেলি পেলাই পইচা আৰ্ণ কৰিব পাৰিব আৰু আজি আপোনালোকক মই ধুনীয়া এভিয়েটৰ নামৰ এটা গেম খেলি পেলাই দেখাম য'ত আপোনালোকে কেনেকৈ পইচা আৰ্ণ কৰে সেইটো চাব পাৰিব ফোৰা বেট প্লেটফৰ্মটো এটা ভাল প্লেটফৰ্ম হয় ইয়াত আপোনালোকে যোনটো এভিয়েটৰ গেম আছে সেইটো হৈছে প্লেনৰ লগত ৰিলেটেড হয় প্লেনখন ষ্টাৰ্ট কৰোঁতে আপোনালোকে পইচা লগাব লাগিব আৰু প্লেনখন ক্ৰেচ হোৱাৰ আগতে আপোনালোকে ক্ৰেচ আউট কৰিব লাগিব তো এতিয়া মই প্ৰথমতে ইয়াতে 1000 টকা লগাই দিছোঁ আৰু ইয়া আমি 1000 টকা হাৰি গলো কোনো কথা নাই আকৌ লগাই দেখাম এতিয়া মই ইয়াতে হাই এমাউণ্ট লগাই দিম এবাৰ দিছে মই এটা 4000 লগাইলো আৰু এতিয়া দিছে আপ ডাউন কৰি আছে আপ ডাউন কৰি আছে কৰি আছে আৰু এবাৰ মই ওয়েট কৰিম প্লেনখন ক্ৰেশ হোৱাৰ আগতে মানে পইচা উঠাই দিব লাগে আৰু ইয়া সক প্লেনখন ক্ৰেশ হোৱাৰ আগতে মই পইচা উঠাইলো ইয়া দিছে জিকি গলো আৰু ইয়া সক মই ইয়াতে 7707 টকা মই জিকি গলো আকৌ এবাৰ এটা ট্ৰাই কৰিম এবাৰ আকৌ হাৰি গলো এতিয়া এবাৰ লাষ্ট ট্ৰাই কৰিম সাউ ফাইনাল জিকুনে নে হাৰু আৰু এবাৰ মই পুৰা একদম হাই এমাউণ্টত লগাইছো ইয়া দিছে প্লেন ওপৰলৈ গৈ আছে আৰু ফাইনালি কেচ আউট হৈ গল ইয়া মই জিকি গল দিছে আৰু ইয়াৰ আমি জিকি গলো 19120 টকা পইচা আৰু এই যোনখিনি যে পইচা মই জিকিলো এইখিনি মই ধুনীয়াকৈ উইড্ৰ কৰিব পাৰিম আপোনালোকে এটা দেখাই চাওক ইয়াৰ হৈছে উইড্ৰ কৰিব পাৰিম দিছে আৰু লগতে মোৰ ইয়াৰ বেংক একাউণ্ট কেনেকৈ পইচাটো উঠি গ'লে আছক এইটোৱে হৈছে ফোৰা বেট ডেছক্ৰিপশ্যনত গোটেইখিনি ডিটেইলছ দিয়া আছে তাৰপৰা গৈ পেলাই আপোনাৰ গেমটো খেলিব পাৰিব আৰু আপোনাৰ গেমটো খেলাৰ আগত আপোনালোকে নিজে এবাৰ চাই চিতি ল'ব তাৰপিছত আপোনালোকে পইচাখিনি লগাব আৰু এতিয়া আপোনালোক যোনটো ভিডিঅ' আছে সেইটো কণ্টিনিউ কৰোঁ What so wells my light you spend try your luck could this turn out has the best cuz in the game swim for a bet होटेल एन नाम तो भाईटी होटेल नगावर जी खुटिकटिया खुटिकटिया ऊरते है भाईटी होटेल लिखा आए और अपोजिट से चीनी पाबले मारुति सुजुकी आर डी मोटर्स मोटर्स एकदम फ्रंटते है खुटि खुटिकटिया आर डी मोटर्स से एकदम फ्रंटते है भाईटी होटेल भी आसे धुनिया आप पार्किंग पड़े पार्किंग व्यवस्था आए सीएडी एने उठी जा लगे होटेल ये ऊपर सीएडी आप उठी पड़े भाईटी होटेल लिखा आते आप मैं मेनुन देखागे बार और पार्किंग देखा ऊपर एबार देखा दूँ रास्ता ये खुटिकटियार मेन हाईवे तो है और इफेल के गाड़ी डीलार भी आसे जिम्मेल नगत मैं गाड़ी डीलार देखी इफेल के देखी रास्ता देखी सीफाले हाथ धोबले भरते व्यवस्था होटेल बाहर धुनिया बनाए थोड़ा सोमाय लेफ्ट सडे अपना काउंटार पा और जथेष डाँगर होटेल है छान टेबुल आस मेनुन आस मेनुन देखा दूँ इफेल के बोर्ड पाई थके निरामिष भात 60 टका मास के नेके नाम लाग मास भात 100 टका और मांस भात ठीक है सो यार ठीक है मास लोकल एतो सालानी और एतो की लिखिले एतो सब लोकल सालानी ना पाए सब लोकल सब लोकल पाए ना यात के मास मांस मास बिलाक सब लोकल मास पाए माने सब लोकल और मांस माने लोकल चिकन पाए निके खासी पाबो खासी पाबो बॉयलर खासी बॉयलर बॉयलर भात अपना 120 টকা खासी भात 130 টকা मांस भात 100 টকা 110 টকা पानी लुइ पले আর হাঁহ হতে 130 টকা 130 টকা মানে খুব কম নামত নগাওত ইয়াত পাই যায় মানে মুয়া মাছে দি খালো আপনা 100 টকা 100 টকা হয় ন আকো আর এনে হানবিনি আমি ভাত 60 টকা হাইতো সবদি কিমান দাত খাই দেম 12 13 থাকে ন আপনা মাছতে আপনা মাছৰ পেটু হয় হয় 2 ঘণ্টা সব থাকে মাছৰ পনীৰ সিজন পনীৰ মাছৰ পিটিকা বহুত থাকে বহুত আইটেম থাকে মানে যথেষ্ট ভি হয় বুলি শুনিছো ইয়াতে খাই ভাল পাবলে সময়টো কবছ কিমান টাইমত ওপেনিং হয় ইয়াতে 12টা বজাৰ পৰা 4টা 5টা লৈকে পাব 4টা 5টা লৈকে পোৱা যায় ন ঠিক আছে এফালে অলপ দেখা পাৰিম নি এতিয়া তেলৰ জন্য পাকঘৰ আছে পাকঘৰত আহিছো এটা বনাই আছে আমি আসলে একদম 12টা বজাত আহিছো যাতে ভিডিও কম হয় এবিলা মানে আপোনাক আমহ কৰিছে আদি 12টা বজাত বাজিব হৈছে ৰাতিপুৱা 7টা পৰা এবিলা হয় 7টা পৰা আমহ কৰি থাকে আৰু প্ৰত্যেকটো বস্তু এনে খৰি জুইত বনোৱা হয় এতে খৰি আছে গেছটো খালি আৰু মহিলা হয় মহিলা কিচেনটো চলাই আছে এনেকে কি কি আছে সাউনা ভালবা এটো আলু পিটিকা ন আলু পিটিকা আছে সালাদটো আহি আছে এৰ কি হয় এটো কি হয় আজি এটো লেবৰা ভাজি বনাইছে ন আলু ফ্রাই হয় আলু আলু ফ্রাই আৰু কি আছে এটো এটো কেঁচা চাটনি হয় ধনিয়া পাতৰ পোনা দি বনোৱা হয় এফলেটো এর কি আছে তো বিলাহি টক এটো বিলাহি টক পছলা হয় এটো ফল পছলা এটো খাক এটো হাকৰ সিজন হয়
মানে বহুত কিটা ভেজ থালি খনে বহুত কিটা আইটেম রাখে ন পকোড়া আছে অ পকোড়া আছে আর এবিলা আপোনকে মানে খুদি বলে মাছ পেটু কোয়া যাব মাছ পেটু থাকে নি এটা অ মাছ পিটিকা তো এটা হোয়া নাই হবো আর বনাই আছে মানে ঘন্টা তো বনাই আছো আর আপোনা তো বিলাহি তো খায় বিলাহি তো মাছ পেটু আর মুড়ি ঘন্টা বনি আছে ন এফালে মুড়ি ঘন্টা তো বনাই আছে আইতো না আছে তো খা হ্যাঁ বনাই আছে औटेगा এটো কোন বাইদি ফ্রাই মাছ এনেকা হোর মাছ খাবিছে এনেকা দিয়ে আর এফালে ভাত নেকে ইয়া ডাল হলে প্রায় এটো মুড়ি গুণ্ড হলে থাকে প্রায় আর মানে আর আপনাদের থালি খনে মাছ এটো খাসি এটো বলে বাকি এফালে মাছ বানাইছে এটো কি হলত বানাইছে মাছ আপনা বিলাহি নেকি বিলাহি আছে আর জাতিলাও আছে বিলাহি জাতিলাও আছে বড় ধনি আছে কি দিয়া আছে এটো খাসি খাসি মাম কমা লড়াই দিব নেকি এটো তো এফালে এটো সে বিলাহি লড়ে বনায় থা বিলাহি আলু নেকি এটো খাসি খাসি হয় এটো বয়লার বয়লার পাওয়া যায় এটো মাছ এটো মাছ আপনারা এর লোকাল মাছ পায় না হ্যাঁ লোকাল লোকাল আমি সালানি নেব মাছ তো সালানি নেব গরুই মাছ পিটিকা পাওয়া যায় না ও গরুই মাছ পিটিকাও থাকে আজি কি হ পিটিকা কৰিছে মাছ আছে না নাই আজি মাছ ভাজি তো আছে মাঝে মাঝে এটা মানে চেঞ্জ হৈ থাকে মানে তো এফালে ধুনিয়াকে থালি এখন হৈ লক পকৰি চকৰিবিলাক হৈ লক তাৰপিছত আমি ধুনিয়াকে টেষ্ট কৰিম আৰু ইয়াতে নগাঁত মানে খুব ফেমাছ হয় আপোনালোকে যদি কম দামত যিহেতু দামবিলাক ক'লে বহুত বেছি কম হয় আৰু ভোজলিকাও দিয়া থাকে ন এনে ভোজলিকা দি পেলাই চ' নগাঁত যদি খুব কম দামত যদি ভালদৰে যদি খাব বিচাৰিছে আপোনালোকে আহিব পাৰিব আৰ ডি মটৰ্ছৰ ফ্ৰণ্টতে হয় বাকী এতিয়া বস্তুবিলাক সব ৰেডি হৈ লওক তাৰপিছত আমি টেষ্ট কৰিম খালি আমাৰ যি থালি আছে সেয়া আহি গ'ল মাছ মাংস আমি অৰ্ডাৰ কৰিছোঁ তেতিয়া আপুনি গোটেই চবৰে এটা তাৰ অৰ্ডাৰ কৰিছোঁ বিলাহী টকটো ন কল পচলাটো এক্সট্ৰা মানে থালি এখন দিয়াৰ পিছত আৰু দি থাকে আইটেম আহিবিলাক এইটো মাছ মাছ মাছৰ ন এইটো এইটো কিহত খাচি নেকি এইটো সেইফালে মুড়ি ঘণ্ট এইটো মাছৰ পেটো ন এইখিনিতো মানে গোটেই দহ বাৰটামান হেৰি হৈ যায় মানে গোটেই কাহিখন এইটো এইটো কি দিছে মুড়ি ঘণ্ট ন আৰু কিবা আছে নেকি অঁ ঠিক আছে আর ধুনিয়াকে এটা টেস্ট করো আর আমার ভিডিওটো বনাতে সহায় করছে অদিন ইউনিয়ন ইয়াত আপনার পাউচটো পেক করে রেখে পাব আর ইয়াত পেক করলে ধুনিয়া গরম হয়ে থাকে ইকো ফ্রেন্ডলি হয় আর লগতে ধুনিয়া ফ্রেশ হয়ে থাকে ধুনিয়া কাটার আছে পেপারটো এনেকে উলিয়াব পারি পেপারটা আপনাকে এবার উলিয়াই পেলে দেখাই দিম যদি বাই করার লিঙ্ক আছে মই ডেসক্রিপশন দিছো এবার কাটি পেলে আপনার খাই দিম ধুনিয়াকে আপনাকে ইয়াতে কাটার দিয়া আছে কাটিও পাইব আর ধরি লোক এনেকা যদি ফ্রাই বস্তু থাকে এনেকুৱা যোনবিলাক ফ্ৰাই বস্তু থাকে এইবিলাক আপুনি আপোনালোকে পেক কৰি ৰাখিব পাৰে যদি মই পেক কৰি ৰাখিছোঁ ইয়াত ধুনীয়া গৰম হৈ থাকিব ফ্ৰেছ হৈ থাকিব বাকী ইয়াত থাকক এতিয়া আমি এটা টেষ্ট কৰোঁ ধুনীয়াকৈ ওচৰলৈ না খালিখন চাওক এবাৰ কিমানটা আইটেম আছে এক দুই তিনি চাৰি পাঁচ ছয় সাত আঠ ন দহটা এঘাৰটা বাৰ তেৰটা দাইল দুভাগ থাকে এডাল মাটি দাইল মচুৰ দাইল টোটেল তেৰটা আইটেম আছে আৰু তেৰটা আইটেমত আৰু পকৰিটো আছিলে নহয় চৈধ্যটা চৈধ্যটা আইটেম থাকে আৰু ভোট জলকীয়া সৈতে পোন্ধৰটা ভাতৰ সৈতে ষোলটা মানে ষোল্ল সোতৰটামান আইটেম থাকে যিমান মন যায় আপুনি মানুহ খাব পাৰিম আনলিমিটেড হয় ওচৰলৈ না পাঁচ পাঁচ যোনটো আলু ভজা একদম জোৰ জোৰ আলু ভজাটো খাই চাওঁ তাত কৰা আকৌ তুমি কৰা খাব নাই খানা হৈ যাব নাই খোৱা খোৱা আলুটো অলপ কৰবৰীয়াকৈ ভাজি দিছে এতিয়া যোনটো মুড়ি ঘণ্ট আছে ট্ৰাই কৰিম এয়া হৈছে মুড়ি ঘণ্ট আৰু বস্তুবিলাক কম কমকৈ দিয়ে কিন্তু যদি আপোনালোকক দৰকাৰ হয় দিয়েহি যাতে লোকচান নহয় এয়া মুড়ি ঘণ্ট কিন্তু গোন্ধটো বহুত ধুনীয়া আহিছে সঁচা কথা কৈছোঁ গোন্ধ যেনেকুৱা মুড়ি ঘণ্ট টেষ্টটো তেনেকুৱা অকণমান অকণমান জ্বলা আছে আল্টিমেট লৈ যাব হয় দিয়ক তাত মুড়ি ঘণ্ট আছে নেকি মুড়ি ঘণ্ট অকণমান দিওঁ মুড়ি ঘণ্ট আসলে বহুত ধুনিয়া বনাইছে আলটিমেট লাগছে লগতে আছে মাছৰ পেটু এয়া
পিঠাটো বৰ বেছি নহলক পিঠা আছে আৰু ভাত দি পেলাই এটা বনাই দি পেলাই আছে আৰু মাছৰ কিবা হৰু মাছ ভাতৰ লগত এনে গুৰি গৈ আছে হৰু মাছ ভাতৰ লগত এটো উঠৰ নম্বৰ আইটেম উঠৰ নম্বৰ আইটেমটো পুৰা গৰম গৰম লৈ আছে কল পচলা আৰু প্ৰত্যেকটো বস্তু আপোনাৰ দৰকাৰ হ'লে এনেকৈ শুনি থাকিব কম কম বস্তু দিয়ে কিন্তু সুধি থাকে যিমান মন যাব সিমানটো লগ পাৰিব ধুনীয়া মানে আছে এইটো আছে বিলাহী টক বিলাহী টকটো একেবাৰে একদম পিচি পেলাই পনীয়াটো নহয় অকণমান ভাজি টাইপত কৰিছে বাকী এটা ভাজি এটা ট্ৰাই কৰোঁ অমিতা আলু বুট এনেকৈ ভাজিছে ভালেই চাইছোঁ অকণমান খালি ঠাণ্ডা হৈছে সোনকালে বনোৱাৰ কাৰণে আলু পিটিকাটো ট্ৰাই কৰোঁ আলু পিটিকা ধুনীয়া বনাইছে ধনিয়া আছে পিঁয়াজ আছে কেঁচা জলকীয়া আছে খালি কেঁচা মিঠাৰ লগত ফ্লেভাৰটো মই ইমানকৈ পোৱা নাই বাকী শাকৰ ভাজি ট্ৰাই কৰোঁ হাঁহটো মই নাখাওঁ হাঁহটো সি ট্ৰাই কৰিব আমি হোটেলখন যি পাই চব লৈ ল'লোঁ বাকী এইফালে চালাড আছে এইটো পিঁয়াজ তিয়ঁহ আৰু বিটৰ চালাড হয় আৰু কালাৰটো চাটনি ওপৰ যদি পাপৰ চাপৰ যদি দৰকাৰ হয় পিছত দিয়ে সেই হ'ব এইটো পকৰিটো আছে পিঁয়াজ বেচন আৰু ধনিয়া দিয়া আছে দাইলটো ট্ৰাই কৰি চাওঁ চিম্পল মচুৰ দাইল হয়তো অন্য বিশেষ দিয়া নাই চিম্পলকৈ বনাইছে দাইলটো যদি দৰকাৰ হয় আপোনাক দিবহি আৰু দাইলটো পনীয়া নহয় যথেষ্ট ডাঠ দাইল হয় একদম চিম্পল এইটো মচুৰ দাইলটোৰ লগতে ধোঁৱা মুখ হেৰি আছে ধোঁৱা মুখটো মিক্স আছে মুড়ি ঘণ্টটো খাই বহুত ভাল লাগিছে মাটি দাইলো আছে মাটি দাইলটো মই নাখাব নাই মাছটো ট্ৰাই কৰি চাওঁ ফাৰ্ষ্ট জোলটো বাকীয়ে লওঁ আৰু জোলটোত যোনটো বিলাহী আছে না এই কল পচলা হৈ যাব মাছৰ জোলটোত এতিয়া যিহেতু গ্ৰীণ মটৰ চিজন হয় গ্ৰীণ মটৰ দিয়া আছে বিলাহী দিয়া আছে আৰু পিঁয়াজ দি পেলাই বনাইছে বিলাহীটো চলিছোঁ একেবাৰে একদম টেঙা মাছৰ জোল নহয় বিলাহীটো দিয়া দিছে বুলি মানে গমেই নাপাব মই সেইটো দেখিয়ে গম পাইছোঁ টেঙা ফ্লেভাৰটো একেবাৰে নাই মাছটো লোকেল মাছ ধুনীয়া হোৱা লাগিছে দুটা পিছে পৰিব তোলে এটা লৈ ল'ব লাগিব মাংস যোনটো খাই চাওঁ মাংস যোনটো বিলাহী চিলাহী এইবিলাক দি পেলাই বনাইছে অকণমান গৰম মছলা লং লৈছে লাচুন এইবিলাক দিছে খাই লওঁ দাদা পিছত লওঁ ধুনীয়া লাগিছে মাংসটো ভাল লাগিছে খাই চাওঁ পিচটো আৰু যথেষ্ট
এইটো সিম্পল প্রিপারেশন হয়, ইলাচি ডালচিন অল্প ফ্লেভারটো আছে, মাংসটো ধুনীয়াকৈ সিজাইছে, দরখাস্ত সফট ধুনীয়াকৈ সিজাইছে, মাংসটো পুরো সফট একদম। আমি তুমি একদিন ফিনিশ করলো, আপনাদের যদি নগাঁও আছে খুব যদি কম দামত ভালদরে যদি এসাজ খাব বিচাৰিছে ইয়াতে আহিব পাৰিব। হোটেলখন আপনার হচ্ছে ভাইটি হোটেল, নগাঁওর যে আর ডি মোটরস আছে মারুতি সুজুকি অপোজিটে হয়। আমি তাত মেগা এখানে ফিনিশ করলো, আশা করলো আপনার ভিডিওটা ভাল পালে, যদি ভাল ভাল লাইক আর শেয়ার করলে নাপাহরিব, সদায় করে নিজের বিশ্বাস থাকবে, ভগবানের নামে কাম করে যাবে, দিনে সফল হবে আর সদায় হাসি থাকবলে চেষ্টা করবো।